নমস্কার। এই মুহূর্তত আপোনালোক সকলোকে ADR অর্থাৎ আসাম ডাইরেক্ট ৰিক্ৰুইটমেণ্টৰ ফাইনেল এণ্ড লাষ্ট আপডেট দিব বিচাৰিছোঁ ৰিজাল্টৰ। ডাইৰেক্ট নিযুক্তিৰ ৰিজাল্ট সঁচাকৈ আহিব, গতিকে যিখিনি বন্ধু বান্ধৱীয়ে ৰিজাল্টৰ অপেক্ষাত আছিলে আপোনালোকে সাজু হ'বৰ হৈছে। সাজু হ'বৰ বুলি কওঁতে নিজৰ এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ড, আৰু যিসকল বন্ধু বান্ধৱীয়ে এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ড পাহৰিছে তেওঁলোকে নিজৰ অফলাইন মেছেজ চেক কৰিব, তাতে যিটো নাম্বাৰে এপ্লাই কৰিছিলে সেই নাম্বাৰত এপ্লাইৰ সময়ত পঠাই দিয়া হৈছিলে এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ড। সকল প্ৰাগ নিউজ নামৰ চেনেলটোৱে যেতিয়া ছেটেলাইট চেনেলটোৱে যেতিয়া ডাইৰেক্ট নিযুক্তিৰ গ্ৰেড 3-4 পদৰ ৰিজাল্ট যিকোনো মুহূৰ্তত ঘোষণা হ'ব পাৰে বুলি তেওঁলোকে সংবাদ মাধ্যমযোগে প্ৰচাৰ কৰিছিলে, তেতিয়া মই আপোনালোকক কৈছিলোঁ এই নিউজটো সিমান এটা সত্য হয় বুলি গ্ৰহণযোগ্য নহয়। কিন্তু বৰ্তমান সময়ত বন্ধুসকল ছেবাৰ এক বিশেষ সূত্ৰৰ পৰা গম পোৱা গৈছে ৰিজাল্ট সঁচাকৈ আহিব তৃতীয় সপ্তাহত, অৰ্থাৎ আমাৰ 20 তাৰিখ, মই যিটো কৈছিলোঁ আপোনালোকক 20 তাৰিখ বা 21 তাৰিখৰ ভিতৰত ৰিজাল্ট আহিব পাৰে ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ বুলি। তো এই 20, 21 বা 22, 23 এনেকুৱা এটা দিনতে কি হ'ব, সঁচাকৈ ছেবাই ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যিকোনো এটা ৰিজাল্ট ঘোষণা দিব। আৰু ৰিজাল্টটো বন্ধুসকল কেই তাৰিখে আহিব এতিয়াও সেইটো স্পষ্ট নহয়, 20, 21 তেনেকুৱা ধৰি থ'ব পাৰে আপোনালোকে, কিন্তু কেইটা বজাত আহিব সেইটো মই আপোনালোকক অকণমান জনাব পাৰিম। সেইটো হ'ল বন্ধুসকল সাধাৰণতে ৰিজাল্টটো ৰাতি ঘোষণা হ'ব ৰাতিৰ সময়ত। তো ফ্ৰেণ্ডছ চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব, যিকোনো মুহূৰ্তত মই আপোনালোকক এনেকুৱা আপডেট দিম অফিচিয়েলি। ধন্যবাদ। জয় অসম, জয় হিন্দ।